জল্পনা কল্পনার অন্ত ডিব্রুগড়ত আত্মসমর্পণ বহু বিতর্কিত সুমি তার্কিকর আত্মসমর্পণের পূর্বে প্রথম খবরত এক্সক্লুসিভ ভাষ্য। বিগত প্রায় দশ দিনে আত্মগোপন করে থাকা সুমি তার্কিকে সবিস্তারে কলে আত্মগোপন করে থাকা দিনের কথা। সুমি তার্কিক কাণ্ডত নাম সাঙুর খাইছিল কণ্ঠশিল্পী দিক্ষুর। দিক্ষুর ঘরের পৰা পোনে পোনে কলে গৈছিল সুমি আর তার্কিক। দীক্ষিতা ঘর আমি ইনে গৈছিল, নর্মেলকে গৈছিল। আর মোর হাজবেন্ড তার আগতে কাম আছিলে, শিলং ফালে গৈছিলে প্রি ওয়েডিং শুটত, এজন ফটোগ্রাফার হয়। সেইটো কারণে আর ইমান নিউজব ওলালে অলরেডি, তেতিয়া তথাপিও মই ধৈর্য ধরে আছিল, একো করা নাই। আর তেতিয়ালৈকে বিশাল, সিও এরেস্ট হওয়া নাছিলে। সেইদিনাখন বিজি বা ঘৰত আছিলে, তেতিয়াই গম পাইছোঁ যে বিশাল এরেস্ট হয়েছে বলে। আর তারপর লাহেকে ফোন আহিছে যে আমার ঘরলৈ পুলিশ গৈছে। তেতিয়া আমি বিজি বা ঘৰৰ পৰা নিজে ওলাই আহিলো। সেইটো এটা সৰু ইনসিডেন্ট আছিলে, আমি তাতে কোনো লুকাই থকা নাছিলো। তাতে দীক্ষুদা বা বিজি বাই আমাক লুকুৱাই ৰখা নাছিলে। দীক্ষুদাৰ সেইদিনাখন শ্ব' আছিলে, তেওঁ গ'ল, সব নৰ্মেলে আছিলে। আমি ভবাও নাই যে আমাক লৈ প্ৰশ্ন আহিব বা আমাক বিচাৰিব। আৰু সেইটো চিটুৱেশ্যনত আমি নাজানো কেনেকৈ ৰিয়েক্ট কৰিব লাগে, এইবোৰ আমাৰ লগত হোৱা নাই। আমি কি কৰিম কি নকৰিম একো ভাবি নাপালোঁ। আমি দুটাই গাড়ীখন ল'লোঁ আৰু আমি ওলাই গুচি আহিলোঁ। তাৰপৰা আমি বোকাখাট আহিলোঁ, যিহেতু শুভনক পুলিচে পাইছে, তার সহায়তে আহিলোঁ। তাৰপিছত বোকাখাটৰ পৰা আমি এখন গাড়ী ললোঁ চন্দনৰ, অলরেডি গম পাইছে। তাৰপিছত আমি এটা ভাল জেগালৈ আহিলোঁ। ইয়াতে আমি কতো এইবোৰ নিউজে কৈ আছে, আমি নেপাল গলোঁ, নংপু গলোঁ, কবাত গলোঁ, আমি নাই যোৱা। আমি ইমানখিনি সাহস কৰিবই নোৱাৰিলোঁ, কাৰণ পলোৱা কলৈ গ'ল? তাৰপিছত আপোনালোক কলৈ? আমি আমাৰ গাঁৱৰ ঘৰতে আছিলোঁ, আমি তাতে আমি দুটাই থাকিলোঁ। গাঁৱৰ ঘৰ মানে কাছগৰাল যোৰহাট। সুমি বৰাই কোৱাৰ ধৰণেই প্ৰথমেই সকলো কথা লোৱা হৈছিল সহজভাৱেই। কিন্তু যোৰহাটৰ কাছগৰালত নিজৰ ঘৰত থকাৰ সময়তেই হৈছিল পথ পৰিৱৰ্তন। চকুৰ প্ৰচাৰতে সকলো দেখি হতবাক হোৱাৰ কথা কৈ চলনাময়ী সুমি বৰাই লগতে ক'লে, আজি পৰ্যন্ত ডিব্ৰুগড়ৰ কোনো ৰাজহুৱা অনুষ্ঠানত মোক নিমন্ত্ৰণ নকৰে, কোনো এখন বিহু সমিতিয়েও মোক নিমন্ত্ৰণ নকৰে। মোৰ জীৱনটো শেষ কৰি পেলালে। মই বহুত কষ্টত আপাৰ চামৰ পৰা অকলে বহুত কষ্টত নিজৰ কেৰিয়াৰ এষ্টাব্লিছ কৰিছোঁ। তিনি চাৰি বছৰ নাচি নাচি গান কৰি বহুত কষ্ট কৰিলোঁ, কিন্তু কোনো নিউজ চেনেল, স্পেচিয়েলি ডিব্ৰুগড়, কোনোৱে মোৰ আজিলৈকে বাইট লোৱা নাই। ইয়াত কোনো এখন বিহু হওক, কোনো এখন কিবা হওক, মোক কেতিয়াও কোনো নামাতে। ভাল নিউজটো মোৰ আজিলৈকে কোনো বজালে। মই একদম কান্দিব বিচৰা নাছিলো দেই, এইটো একদম লাষ্ট ষ্টেজত মই অলপ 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 ওলাই গৈছোঁ, কাৰণ সব ফ্ৰেছ হৈ আছে মোৰ কাৰণে। মই বহুত ফ্ৰাষ্ট্ৰেটেড হৈ আছোঁ, বহুত ধৈৰ্য ধৰি কথাখিনি কৈ আছোঁ। সকলো নিজৰ দুখ ফেৰি দিলে সংবাদ মাধ্যমলৈ। মিডিয়াই মোৰ বিয়া এবছৰ হ'ব এক মাহ আছে, মোৰ নতুন পৰিয়ালটো নেৰিলে, মোৰ নিজৰ পৰিয়াল নেৰিলে। মোৰ ঘৰত এজনী চাৰিবছৰীয়া ছোৱালী আছে মোৰ দাদাৰ, তাইক মই বিশ দিন ধৰি দেখা নাই। মোৰ দাদা বৌৰ লগত কথা হোৱা নাই। মোৰ দেউতা হাৰ্ট পেচেণ্ট হয়, তেওঁকো গৈ পেলাই হাৰ্ট খাটকাৰ লৈছে। তেওঁকো সুধি আছে মই ক'ত আছোঁ ক'ত নাই, মই কিয় লুকুৱাব লগা হ'ল আজি, কিয়। মোৰ বিশ্বাস আছিলে, মিডিয়াৰ ওপৰত বিশ্বাস আছিলে যে তথ্য যি ওলাইছে সেইখিনি লৈ নিউজ কৰক, মোৰ একো আপত্তি নাই, যি ওলাইছে সেইখিনি লৈ নিউজ কৰক। কিন্তু অযথা ইটো সিটো কৰি এনেকুৱা ফ্লেটৰ নাম কৰিছে, চাংচাৰিত বোলে মোৰ ফ্লেট ক'ত পালে। বিগত প্ৰায় দহ দিন ধৰি সমগ্ৰ ৰাজ্যতে খলকণিৰ সৃষ্টি কৰা সুমি বৰাৰ ভৱিষ্যত পৰিকল্পনা কি, নিজৰ কেৰিয়াৰক লৈ এতিয়া কি ভাবিছে সুমি বৰাই? কথাটো এইটো হ'ল, চব শেষ হৈ গ'ল, গম পাইছেনে? এতিয়া কালিৰ পৰা মই কেনেকৈ বস্তুবোৰ ফেচ কৰিম, মই আকৌ কেমেৰা ফেচ কৰিব পাৰিম নে নোৱাৰিম, মোক কোনোবাই কাম দিব নে নিদিয়ে, মোৰ কেৰিয়াৰ মই কিমান কষ্ট কৰি, মই নিজে জানো কিমান কষ্ট কৰি মই কেৰিয়াৰ ছেটআপ কৰিছিলোঁ। দিনে ৰাতিয়ে মোৰ বিয়াৰ পিছতো মই কিমান শ্বুটিং কৰিছোঁ, য'ত মোৰ পৰিয়ালৰ ঘৰলৈ যাব লাগে, হা মাত এষাৰ মাতিব লাগে, মই নিজৰ শাহুৰ লগত থাকিব লাগে,
সেইবোৰ বাদ দি অকল কাম কাম কাম, ইটোৰ পিছত সিটো কাম। আৰু এতিয়া কি হৈছে, বিশাল ফুকন, অকল অকল তাৰ নামক লৈ মোৰ গোটেই বস্তুখিনি হেক কৰি দিলে। আৰু বিলাসী গাড়ী কিনিবলৈ তাৰ্কিকে ক'ত পাইছিল ধন, সেই সন্দৰ্ভত মুখ খুলিছে চুমি বৰাই। আজি দেখাইছে মোৰ হাজবেণ্ডৰ তাৰ্কিকৰ গাড়ীখন সিজ কৰিছে। গাড়ীৰ কাগজ পত্ৰ আছে, বেংকৰ লোন আছে, সি অলৰেডি EMI দি আছে। আত্মপক্ষৰ সমৰ্থনত এনেদৰেই বহু দাবী কৰি চুমি বৰাই লগতে ক'লে কেনেকৈ চলিছিল আত্মসমৰ্পণৰ যুঁজা, কিয় আত্মসমৰ্পণৰ সিদ্ধান্ত লৈছিল চুমি তাৰ্কিকে। এইখিনি সময়ত তাৰমানে মই ধৈৰ্য ধৰি আছিলোঁ, মই ৰৈ আছিলোঁ অকণমান। মই এইটোৱে ভাবিছিলোঁ যে বস্তুবোৰ অকণমান ঠিক হ'ব, ঠাণ্ডা হ'ব। তাৰপিছত মই নিজে লাহেকৈ আহি পেলাই কথাখিনি ক'ম, মোকো অকণমান সময় লাগে। একো মানে পটককৈ ওলাই আহিবলৈ কেনেকৈ ওলাই আহিম, কোন যাব লগত, কোনো নাই। মোৰ অসুখীয়াল মা দেউতাক মাতিম নে কাক মাতিম মই একো গম পোৱা নাই। মই সেইটো কাৰণে অসহায় হৈ গৈছিলোঁ। তাৰপিছত মই লাহেকৈ লিগেল টীমত কণ্টেক্ট কৰিলোঁ, আলোক ছাৰে কেছটো চাই আছিলে। তাৰপিছত তেওঁলোকক ক'লোঁ যে মই আৰু নোৱাৰোঁ, মই নোৱাৰিছোঁ, মই এতিয়া ষ্টেটমেণ্ট দিবই লাগিব, মই পুলিচৰ ওচৰত যাবই লাগিব। আৰু সেনেকৈ তেওঁলোকে কথা পাতিলে, আৰু DGP ছাৰৰ লগতো কথা হ'ল, আৰু তেওঁলোকে ক'লে যে তেওঁলোকে আহা আৰু আমি সোধপোছ কৰিম। প্ৰায় আধা ঘণ্টাৰ অধিক সময় প্ৰথম খবৰত দিয়া এই এক্সক্লুচিভ সাক্ষাৎকাৰত আৰু বহু কথাই ক'লে বিতৰ্কৰ আৱৰ্তত সোমাই পৰা চুমি বৰাই। কিন্তু প্ৰশ্ন হৈছে আত্মপক্ষৰ সমৰ্থনত চুমি বৰাই কোৱা কথাৰ সত্যতা কিমান। ব্যুৰো ৰিপৰ্ট, প্ৰথম খবৰ।